হৈছে ভয়ংকৰ ঘটনা। বন্য হস্তীৰ জাকে এইবাৰ আক্ৰমণ কৰিছে বাহনত আৰু ঘটনাৰ ফলত থিতাতে নিহত হৈছে তিনিজনকৈ ব্যক্তিৰ। এই গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইম হিটৰ দৰ্শকসকলক। এটা ব্ৰেকিং নিউজ, এই মুহূৰ্তত বাহনত হাতীৰ আক্ৰমণ দেখিবলৈ পোৱা গৈছে আৰু আক্ৰমণৰ ফলত থিতাতে নিহত হৈছে তিনিজনকৈ ব্যক্তিৰ। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আৰু এই ঘটনা সংঘটিত হৈছে গোৱালপাৰাত। গোৱালপাৰাত এইবাৰ বন্য হস্তীৰ আক্ৰমণ দেখিবলৈ পোৱা গৈছে আৰু এখন বাহনৰ আক্ৰমণ চলাইছে বন্য হস্তীৰ জাকে আৰু ইয়াৰ পাছতে তিনিজনকৈ লোক থিতাতে নিহত হৈছে আৰু ভয়ানকভাৱে আক্ৰমণ কৰিছে বাহনখনত। আৰু বাহনখনত থকা তিনিজনৰ মৃত্যু বুলি জানিব পৰা গৈছে আৰু এই ঘটনা সংঘটিত হৈছে গোৱালপাৰাত। আৰু ইতিমধ্যে আহত হৈছে দুজন আৰু দুজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। আৰু গোৱালপাৰাৰ আগিয়া লক্ষীপুৰৰ পথত এই মৰ্মান্তিক ঘটনা সংঘটিত হৈছে। এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইম হিটৰ দৰ্শকসকলক। এইবাৰ বন্য হস্তীৰ আক্ৰমণ দেখিবলৈ পোৱা গৈছে, এখন বাহনত আক্ৰমণ কৰিছে বন্য হস্তীয়ে আৰু তাৰ ফলত তিনিজন লোক থিতাতে নিহত হৈছে আৰু দুজন সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। আৰু এই ঘটনা সংঘটিত হৈছে গোৱালপাৰাৰ আগিয়া লক্ষীপুৰৰ পথত আৰু ইতিমধ্যে থিতাতে নিহত হৈছে তিনিজনকৈ লোকৰ। আৰু হাতীয়ে ভয়ানকভাৱে আক্ৰমণ কৰিছে আৰু আক্ৰমণৰ ফলতেই এই সমগ্ৰ ঘটনা সংঘটিত হৈছে। যদি সম্ভৱ হয় আমি সম্পাদিতৰ ওপৰত কিছু দৃশ্য দেখাবলৈ অনুৰোধ জনাইছোঁ। আৰু ইয়াৰ বন্য হস্তীৰ ভয়ানক আক্ৰমণ দেখিবলৈ পোৱা গৈছে, এখন বাহনত আক্ৰমণ কৰিছে বন্য হস্তী জাকে। ঘটনাৰ ফলত থিতাতে নিহত হৈছে তিনিজনকৈ ব্যক্তিৰ আৰু দুজন ব্যক্তিৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। আৰু এই ঘটনা সংঘটিত হৈছে গোৱালপাৰাৰ আগিয়া লক্ষীপুৰৰ পথত। এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে, বন্য হস্তীৰ জাকে আক্ৰমণ কৰিছে এখন বাহনত। ইয়াৰ ক্ষতি বেছি কৰিছে ৰে।